এয়া আদা ৰচুন, ৰঙা জলকীয়া, এইখিনি মই গ্ৰেণ্ডিং কৰি লম। এতিয়া আমি চিকেন ললিপপ বনাব লৈছো। চিকেন ললিপপত ইয়াত দিছো দৈ এচামুচ, জিৰা গুড়ি এচামুচ, হালধি আধা চামুচ, নিমখ আধা চামুচ, আদা নহৰু আৰু জলকীয়া পেষ্ট দুচামুচ দি পেলাই এইখিনি মই ভালদৰে মিক্স কৰি লম। এইখিনি মই ভালদৰে মিক্স কৰি লৈছো। এইখিনি মই 40 মিনিট ফ্ৰিজত থৈ দিম। ইয়াত দিছো ময়দা আধা বাটি, বেচন দুচামুচ, পিঠাগুড়ি 3 চামুচ, হালধি অকণমান, নিমখ আৰু জলকীয়া গুড়ি, গোটেইখিনি মিক্স কৰি ল'ম। ইয়াত মই কণী এটা দিলোঁ। এয়া হ'ল ৰঙা জলকীয়া পেষ্ট, গোটেইখিনি মিক্স কৰি ল'ম ভালদৰে। ইয়াত অকণমান পানী দিম। পেষ্টটো বনাই হৈ গৈছে মোৰ। পেষ্টটো বেছি পাতল হ'ব নালাগে আৰু বেছি ডাঠো হ'ব নালাগে। এয়া দেখিছে, এয়া পেষ্ট বনাই হৈ গৈছে মোৰ। ইয়াত মই লেগ পিচকেইটা এনেকৈ দি ভালদৰে লেটিয়াই ল'ম। এইটো আমাৰ লেগ পিচটো ভালদৰে লেটিয়াই লৈছো। আমাৰ তেল পুৰা গৰম হৈ আছে, তেল দি দিছো। এয়া লেটিয়াই দিছো, গেছটো একদম চিমত ৰাখিব লাগিব। আমাৰ এটা এটাকে বনাম লেগ পিচকেইটা। এয়া মই আৰু এটা ললিপপ দি দিলো ইয়াতে। এইখিনি একদম চিমত ফ্ৰাই কৰিব লাগিব, প্ৰায় 10 মিনিটমান ফ্ৰাই কৰিব লাগিব, কাৰণ পিচকেইটা ডাঙৰ বাবে। পিচকেইটা সৰু হ'লে তাতকৈ কম দেৰি ফ্ৰাই কৰিলেও হ'ব। এইটো মই প্ৰায় ৰঙচুৱা কৰি যাবলৈ ফ্ৰাই কৰিম। এতিয়া আমাৰ ললিপপকেইটা ফ্ৰাই কৰি হৈ গ'ল। এতিয়া আমি ইয়াত তেল দিম অলপমান। এতিয়া তেল দিছো আপোনাৰ এচামুচ। ইয়াত দিম এয়া ৰচুন, ৰচুন কুটি লৈছো, আৰু এয়া পিঁয়াজ, এইখিনি অলপ ভাজিম। জলকীয়া পেষ্ট
পপটো বনাওঁতে কোনো ধৰণৰ আৰ্টিফিচিয়েল বস্তু ব্যৱহাৰ কৰা নাই, আনকি কালাৰো ব্যৱহাৰ কৰা নাই। সহজতে ঘৰতে বনাব পৰা বনাইছোঁ। ইয়াত দিম টমেট'ৰ চচ, টমেট'ৰ চচ চেনি চামুচ দিছোঁ। তাত অলপমান পানী দি লৈছোঁ। ইয়াত টমেট' চচখিনি অলপমান পানী দি পনীয়া কৰি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াত কেঁচা জলকীয়াও দিব পাৰে, জলকীয়া গুড়িও দিব পাৰে, কিন্তু মই নিদিওঁ। ইয়াত যথেষ্ট পৰিমাণে জ্বলা দিছোঁৱেই। ইয়াত মই 1 চিকুট নিমখ দিছোঁ টেষ্টৰ কাৰণে। এই লালিপপৰ পিচকেইটা দি দিছোঁ। মোৰ লালিপপৰ পিচকেইটা ডাঙৰ হৈছে, ইমান ডাঙৰকৈ বনাইছোঁ। লালিপপকেইটা মই ভালদৰে মিক্স কৰি ললোঁ। আৰু মিক্স কৰোঁতে লাহে লাহে কৰিব যাতে ভাঙি নাযায়। মিক্স কৰি পেলাই মই ইয়াত 2 মিনিট কেৰাহীত নিমখ দি পেলাই অকণমান লৰাই দিছোঁ। এয়া আমাৰ হৈ গৈছে চিকেন লালিপপ। এনেদৰে ঘৰতে বনাই খাব। আৰু কেনে লাগে জনাব। চিকেন ললিপপ হৈ গৈছে মোৰ খাব পৰা। একদম ঘৰতে সহজ পদ্ধতিত বনাইছোঁ, ৰং ব্যৱহাৰ কৰা নাই। এনেদৰে বনাই খাই চাব কেনে লাগে জনাব। আৰু ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব।